Hello everyone, welcome back to my channel. So guys, ki khobor aru bahut din dhori vlog video diya nasilu bhal dore to bhabilu aji eta vlog korilo apnalokor karone notun mobile dibi to bahut mane mor enko hoy geche ek mah dhori mar mobile nai so he karone kiba kibi kori mane manage koru aru video bahut dibole chesta kori asilu to thabido mane video henake complete mane hal dore dibo parnai to finally mobile to kenilu aru kenikua picture quality so phokolu bor moi mane yate sam ei video tu aru bhal lagile apnaloke like share comment korle tam parbo to vlog to sai jabo aru hekok logi aru কেনেকুৱা জনাব হেকত আৰু বৰ্তমান কি কি আপোনালোকক আজি দিনটোৰ ব্লগ কি কি দেখাব পাৰো সকলোবোৰ আপোনালোকক দেখুৱাই থাকিম তেন্তে ব্লগটো চাই দেখ আৰু দেখিছে ইমান ধুনীয়া ভিউ আৰু কেনেকুৱা চাই যাওক আৰু পুৰা একদম পুৰা বঢ়িয়া লাগিছে মোৰ মানে কেমেৰা কোৱালিটিটো ইমান ধুনীয়া মানে ভিডিঅ' নকৰা কৰি মানে থাকিব নোৱাৰিলোঁ তো সেইকাৰণে ভাবিলোঁ আপোনালোকক ভিডিঅ'টো দেখুৱাই দিওঁ কৰি এয়া এই তিনিবাৰ কৰি খাল নিবি এক বেছিকে ভাত খাবলে ভাতত আজি দুটা দুটা কৰি চাটনি লগতে দাইল আৰু ভেন্দি আলু ভাজি তো মই খাই লওঁ আপোনালোকৰ চাই থাকক ভিডিঅ'টো আৰু এতিয়া ভাত চাত খাই পিনি আজৰি হ'লোঁ আৰু এতিয়া গৈ আছোঁ আমি ওপৰত ৰিলচ বনাবলৈ ভণ্টিৰ লগত আৰু এতিয়া ফাইনেলি আহি পালোঁ ওপৰত এইকেইটা ইমানকেইটা চিৰি উঠি উঠি ভাগৰ লাগি গৈছিল একদম কথা ক'ব নোৱাৰোঁ তেনেকুৱা হৈ গৈছিল এভৰিৱান কি খবৰ আৰু আমি এতিয়া বহি আছোঁ বৰ্তমান দেখিছা পিছফালে দি ব্লাৰ হৈছে বিল্ডিঙৰ ওচৰৰ দাম নেকি অঁ ওপৰৰ দাম আম যাম আম আই কবি ফটো দে নিকি উঠাম দে ধর ধর আম তাক ধর এডিসা এসে আলিছি না দি মানু এ মানু আতল পরা উপরে উপরে কি বড়িয়া দেখছে না সা পুরা ক্যামেরা দুছ নিছ না লাগছে না হ্যাঁ হুম এই দুরু এই গজে টিকি লেখ থাকে তো তলত দেখি ভয় লাগে দেখোন চাবা চিজ বঢ়িয়া দেখছে আকাশখান আকাশ বঢ়িয়া বঢ়িয়া মজা একদম আৰু এইপিনে দি উঠাই আছো ফ্ৰণ্ট কেমেৰা তো ফ্ৰণ্ট কেমেৰা টেষ্টিং কৰি আছো কেনেকুৱা মিঠাতেল খুৱিবি সৰ্দি লাগিলে পুৰা মিঠাতেল নুন দি একদম গা চা পুৰা মালিচ কৰিবি বাই বাই দে বাই বাই চেবে নেদে বাই বাই চেবে নেদে আৰু সেনেকে যায় আৰু বাবুটোৱে কাৰ লগত সোমাই আছে একলা একলাই নেকি গাড়ী ওলাইছে বাই বাই টাটা দে টাটা দে টাটা বাই বাই আমাক দেখি কি দেখাব বিদি মাহীক দেখাব বি বাই বাই টাটা দিছে
Gavan hala pa da hai kurbi tel malish dibi tel malish tel malish. Dukh lagise mahir eda mukhan sa dukh pahi dukhiya. Maputti lagise niki. Ha? Chala e genji pen ne. কোনবাজ লাগে যদি এলাবেরা আছে যাব আর ইয়াতে টু সিপ পারছে আমার মাহি ফুল সুদ্রুসে লাগি মতনে টুনে ফুল আ ক্যামেরা কোয়ালিটিটা কি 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 পেন মোডি কি ডিস্ট্রিকে বঙাইগাঁও ওকে বঙাইগাঁও কিটা পড়ি ভাল পোয়া না নাই এ কিটা পড়ি ভাল পোয়া না নাই কোয়া Halpo, to make a color corisha. You like color corisha? My hair corisha. To not know all like his shadow, me know. Your mark visit Halpana Papa. Mark? Why not? Some cunning fella. Ciao, ciao. Epilasa, Epilasa. Epilasa. Edisua. You will like no lie, Baba. Till I double like it, so. Yeah.